ৰবক ৰবক ৰব ৰব ভিডিঅ'টো আৰম্ভ কৰা নাই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে শেষলৈ চাব তাৰ বাহিৰে কুৱেশ্যনৰ এনচাৰ দিব যিহেতু আপোনালোকে এছ এছ চি জি ডি কনিষ্টেবল মেল ফিমেল উভয়ে এপ্লাই কৰিব পাৰিব লৰা ছোৱালী দুয়োটাই এপ্লাই কৰিব পাৰিব কিন্তু আপোনালোকে তাৰ আগতে মোক এটা কুৱেশ্যনৰ এনচাৰ দিয়ক এপ্লাই কৰাৰ এইটো আপোনালোকৰ মতে কিমান পাৰ্চেণ্ট সত্য বা আপোনালোকে কিমান পাৰ্চেণ্ট বিশ্বাস কৰিছে এইটো ওলাবনে নোলায় মই হ'লে এতিয়ালৈকে পঞ্চাছ পাৰ্চেণ্টো বিশ্বাস কৰা নাই কাৰণ এছ এছ চি জি ডিৰ কোনো ধৰণৰ বিশ্বাস নাই যদি ওলায় তেনেহ'লে আমাৰ বাবে এটা ভাল খবৰ যদি নোলায় তেনেহ'লে এটা বহুত ডাঙৰ এটা বেয়া খবৰ কাৰণ বহুদিনৰ অপেক্ষাৰ মূৰত আমি এটা ভাল দিন পাইছিলোঁ আৰু যদি নোলায় সেই ভাল দিনটোও বেয়া দিন হৈ যাব যিয়ে নহওক আপোনালোকে নিশ্চয় যে এছ এছ চি জি ডিত হাজাৰ পোষ্ট আৰু মই এছ চি জি ডিত মেইল ফিমেলৰ বাবে লাগতিয়াল কিছুমান বস্তু মই আলোচনা কৰিম যদি ওলাই কামত আহিব যদি নোলাই তথাপিও আপোনালোকৰ কামত আহিব কাৰণ কেতিয়াবা ওলাই থাকে বি এছ এফ চি এচ এফ সকলোবোৰ এতিয়া মই কম যে এই সাতপ্পন হাজাৰ পোষ্টত কি কি পষ্ট থাকিব এছ এফাল চি আই এছ এফ চি আৰ পি এফ এছ এছ বি পিছত আৰু যেতিয়া অফিচিয়েল নটিফিকেশ্যন ৰিলিজ হ'ব সেইদিনাইছ চিৰ বাবে কিমান পোষ্ট আছে বি এছ এফৰ এছ টিৰ এপ্লাই কৰিব বিচাৰে তেনেহ'লে অৰ্থাৎ এইটিন টু টুৱেণ্টি থ্ৰী ইয়াৰ্চ হ'ব লাগিব আৰু যদি আপোনালোক এছ চি বা এছ টি হয় তেতিয়া এইজ ৰিলেক্সেচন থাকিব পাৰে পাঁচ বছৰ যদি অ বি চি হয় তিনি বছৰ তেনেকে ধৰি লৈছো এনেকে এইজ ৰিলেক্সেচন থাকিব পাৰে তাৰ বাহিৰেও ইয়াতে ধৰি দিছে এইটিন টু টুৱেণ্টি থ্ৰী ইয়াৰ্চ হ'ব লাগিব ইডুকেশ্যনেল কুৱালিফিকেশ্যন টেন পাছ বা ইকোভিলেণ্ট কৰা হ'লেও হ'ব অৰ্থাৎ টেন পাছ কৰা হ'ব লাগিব হাইট এতিয়া আমি যদি তাক এপ্লাই কৰিব লাগে যিহেতু বি এছ এফ চি এছ এফত চবচে বেছি হাইট লাগে কমচে কম মেইলৰ বাবে লাগিব ওৱান চেভেণ্টি চেণ্টিমিটাৰ অৰ্থাৎ আপোনালোকে মেইল যদি হয় তেনেহ'লে ওৱান চেভেণ্টি চেণ্টিমিটাৰ হাইট লাগিব আৰু যদি এছ চিৰ বাবে হয় তেনেহ'লে কম লাগিব অ' বি চিৰ বাবে হ'লে অলপ কম লাগিব তেনেকে ধৰি লওক জেনেৰেলৰ বাবে হ'লে ওৱান ছেভেণ্টি লাগিব ইয়াত যিহেতু জেনেৰেলটো লিখাইছে বা জেনেৰেলটো বুজাইছে সেইবাবে মই জেনেৰেলটো কৈ দিছোঁ আৰু যেতিয়া অফিচিয়েল এনাউন্স কৰে মই তেতিয়া আপোনালোকক জনাই দিম এছ চিৰ বাবে কিমান এছ টিৰ বাবে কিমান ফিমেলৰ বাবে লাগিব ওৱান ফিফটি চেভেন চেণ্টিমিটাৰ এশ সাতাপন চেণ্টিমিটাৰ লাগিব যদি ফিমেল হয় তাতো বেলেগ ধৰণৰ হ'ব যদি এছ চি হয় ওৱান ফিফটি লাগিব এনেকুৱা ধৰণৰ বেলেগ বেলেগ হ'ব অ' বি চি হ'লে বেলেগ জেনেৰেল হ'লে বেলেগ অৰ্থাৎ ইয়াতে জেনেৰেলটো উল্লেখ কৰিছে ওৱান ফিফটি চেভেন চেণ্টিমিটাৰ চেষ্ট যিহেতু ছোৱালীৰ চেষ্টটো মাপ কৰা নহয় ল'ৰাৰ চেষ্ট মাপ কৰা হ'ব চেষ্ট লাগিব এইটি চেণ্টিমিটাৰ আৰু যদি এছ চি হয় ছেভেনটি এইট লাগিব পাৰে অফিচিয়েলি এনাউন্স কৰাৰ লগে লগে আপোনালোকে অল ডিটেইলছ পাই যাব আৰু যদি আপোনালোকৰ এইট্টি চেণ্টিমিটাৰ থাকে তেনেহ'লে পাঁচ চেণ্টিমিটাৰ এক্সপেণ্ড কৰিব লাগিব অৰ্থাৎ এইট্টি ফাইভ চেণ্টিমিটাৰ হ'ব লাগিব চিলেকশ্যন প্ৰচিডিউৰ হৈছে পি এইচ টি পি ইটি মেডিকেল এণ্ড ৰিটিন টেষ্ট মেডিকেল টেষ্টত কি হ'ব মই নিশ্চয় আপোনালোকক এটা বেলেগ ভিডিঅ' বনাম ৰিটিন টেষ্টত কি হ'ব কি কুৱেশ্যন আহিব কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব বেলেগ ভিডিঅ' বনাম এতিয়া হৈছে পি এইচ টি আৰু পি ই টি আপোনালোকে নিশ্চয় জানে পি এইচ টি আৰু পি ই টিত কি হয় এই পি ই টি বা পি এইচ টিত ফাৰ্ষ্ট অফ অল ৰানিং হ'ব ৰানিং কৰিব লাগিব যদি মেল হয় যদি পুৰুষ হয় তেনেহ'লে পাঁচ কিলোমিটাৰ চৌবিছ মিনিটৰ ভিতৰত আৰু যদি ফিমেল হয় তেনেহ'লে ৰানিং কৰিব লাগিব ওৱান পইণ্ট ছিক্স অৰ্থাৎ ষোল্লশ মিটাৰ আঠ মিনিটৰ ভিতৰত এইখিনি হৈছে পি এইচ ডিত অৰ্থাৎ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত লাগিব আপোনালোকক তাৰ বাহিৰেও মেডিকেল টেষ্ট হ'ব ৰিটিন টেষ্ট হ'ব আপোনালোকে এইখিনি পিছত ভিডিঅ' পাই যাব আপোনালোকক মই কৈ দিলোঁ যে

যদি আপোনালোকৰ এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও লাভ হৈছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব লগতে যদি আপোনালোকৰ কনফিউজ আছে তেনেহ'লে কমেণ্টত জনাব আৰু মই যিহেতু আপোনালোকক এটা কুৱেশ্যন কৰিছো সেই কুৱেশ্যনৰ এনচাৰটো কমেণ্টত দিব আৰু মোৰ এইটো চেনেল ছাবস্ক্ৰাইব কৰিব কাৰণ এইটো চেনেলত মই জব আপডেট ভিডিঅ' লৈ আহি থাকো আৰু সকলোতকৈ আগতে দিবলৈ চেষ্টা কৰোঁ তাৰ বাহিৰেও মই ডিফেন্সৰ চাকৰিৰ ওপৰত বেছি গুৰুত্ব দিওঁ আৰু ডিফেন্সৰ চাকৰিয়ে বেছি ইয়াতে মই আপডেট কৰোঁ আৰু আপোনালোকে যদি মোৰ ছেকেণ্ড চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব সেইটো হৈছে জে এম ব্লগ ইউটিউবত চাৰ্চ কৰোঁ পাই যাব তাত কিছুমান ব্লগ ভিডিঅ' মই আপলোড কৰোঁ সেইটো চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ সেইটো মই বেলেগ বেলেগ ঠাই দেখাবলৈ ট্ৰাই কৰোঁ যদি আপোনালোকৰ এইটো ভিডিঅ'ৰ পৰা অলপ লাভ হৈছে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জয় আই অসম